Good morning everyone. So আজি তোমালোকৰ microeconomics series 38 হ'ব okay economics paradoxৰ আৰু economics 7 ৰ কাৰণে 27 number series হ'ব okay তেতিয়া হলে মই কব বিচাৰিছো যোৱা ক্লাছত আমি elasticity of demand means চাহিদাৰ স্থিতিস্থাপকতাৰ ধাৰণা ব্যাখ্যা কৰিছিলো okay so তাত আমি কিন্তু তিনটা কনসেপ্ট পাইছিলো চাহিদাৰ দৰ স্থিতিস্থাপকতা চাহিদাৰ আই স্থিতিস্থাপকতা আৰু চাহিদাৰ তিৰ্যক স্থিতিস্থাপকতা ক্লিয়াৰ সো দৰ স্থিতিস্থাপকতা কনসেপ্টটো আছিল দ্ৰব্যটো নিৰ্দিষ্ট দৰৰ লগত কনসেপ্টটো আছিল আই স্থিতিস্থাপকতা কনসেপ্টটো ভোক্তাজনৰ আয়ৰ লগত সম্পৰ্ক আছিল আৰু তিৰ্যক স্থিতিস্থাপকতা যেটো কনসেপ্ট আছিল তাত কিন্তু আমি বিকল্প দ্ৰব্যৰ দৰৰ লগত আমি কনসেপ্টটো কম্পেৰিজন কৰিছিলো ওকে তাৰ পিছত মই এটো কৈছিলো চাহিদাৰ দৰ স্থিতিস্থাপকতা মনত পেলোৱা ওকে চাহিদাৰ দৰ স্থিতিস্থাপকতাৰ পাঁচটা ভাগ বুলি কৈছিলো ওকে these are said to be degrees of elasticities okay means price elasticity of demand or পাঁচটা ডিগ্ৰী বুলি কৈছিলো means পাঁচটা ভাগ তাৰে মনত পেলোৱা প্ৰথমটো আছিল ed greater than 1 সেকেন্ডটো আছিল ed less than 1 থাৰ্ডটো আছিল ed is equal 1 ed is equal infinity ed is equal 0 স্থিতিস্থাপক চাহিদা অস্থিতিস্থাপক চাহিদা একক স্থিতিস্থাপক পূৰ্ণ স্থিতিস্থাপক পূৰ্ণ অস্থিতিস্থাপক ক্লিয়াৰ সো ইয়াত আমি স্থিতিস্থাপক আৰু অস্থিতিস্থাপক এই দুটা কনসেপ্ট অলৰেডি ডিসকাস কৰিছিলো মিন্স নাম্বাৰ a and b okay means elastic demand আৰু inelastic demand concept দুটা কিন্তু আমি ডিসকাস কৰি আহিছিলো হয় না নহয় ক্লিয়াৰ সো আমাৰ হাতত থাকি গৈছে তিনটা unitary elastic perfectly elastic আৰু perfectly inelastic means একক স্থিতিস্থাপক পূৰ্ণ স্থিতিস্থাপক আৰু পূৰ্ণ অস্থিতিস্থাপক তেতিয়ালে আমি এই তিনটা কনসেপ্ট আজি ডিসকাস কৰো ক্লিয়াৰ তাৰে প্ৰথমটো কনসেপ্ট আছিল means price elasticity of demand or means price elasticity নহয় জানো price elasticity of demand okay so price elasticity of demand or আমি নাম্বাৰ a মই সৰুকে লিখি দিছো ed greater than 1 যেটো আমাৰ অলৰেডি হৈ গল ed less than 1 যেটো আমাৰ অলৰেডি হৈ গল ক্লিয়াৰ এই দুটা আমি ডিসকাস কিন্তু অলৰেডি কৰিলো ক্লিয়াৰ এতিয়া আমি থাৰ্ড টু ডিসকাস কৰিম যেটো আছিল নাম্বাৰ c ওকে নাম্বাৰ c কনসেপ্টটো আছিল কি unitary elastic what unitary elastic demand যেটোৰ symbolic form আছিল তোমাৰ symbolic form কি আছিল ed is equal 1 okay এতিয়া unitary elastic concept to বুজিবৰ কাৰণে আমি এটা টেবুল ফৰ্ম কৰি লওঁ ক্লিয়াৰ সো টেবুল টু ফৰ্ম কৰিব যাওতে সোৱা কি লিখিম আমি যোৱা ক্লাছতো কৰিছিলো price আৰু quantity demand okay so price আৰু quantity demand যদি মই লিখো price আৰু quantity demand okay so price আৰু quantity demand যদি মই লিখো তেতিয়ালে ইয়াত তোমাৰ কনসেপ্টটো হ'ব price যদি মই লওঁ suppose 8 টকা তুমি কিনিছা suppose তিনিটা ক্লিয়াৰ 8 টকা তুমি তিনিটা কিনিছা আকৌ যদি মই ইয়াত দামটো কমাই পেলাই 6 কৰি দিও তেতিয়া হলে এই ফালে মই পৰিমাণটো বঢ়াই পেলাই 4 কৰি দিছো মই কব বিচাৰিছো when price decreases demand increases when price increases demand decreases so price আৰু demandৰ relation to inverse হোৱা clear ইয়াত এটা বস্তু মন কৰিবা দামটো কমিছে ডিমান্ডটো বাঢ়িছে means এটো ইউনিটস হয় না নহয় ডিমান্ডটো বাঢ়িছে কিন্তু তুমি 8 টকা যদি তিনিটা কিনিছা এটাৰ দাম 8 টকা যদি তিনটা যদি তুমি কিনিছা ডেফিনেটলি তোমাৰ 24 rupees 8 3 গুণ 24 টকা খৰচ হ'ব কিন্তু 6 টকা যেতিয়া দাম হৈছে তুমি 4টা কিনিছা তেতিয়াও 6 4 24 টকাই খৰচ হ'ব ক্লিয়াৰ মই কব বিচাৰিছো ইন কেস অফ unitary elastic demand total expenditure remains same ইয়াতো তোমাৰ 8 into 3 কৰা 24 rupees হয় ইয়াতো 6 into 4 কৰা 24 rupees হয় that means in case of unitary elastic demand clear
তাত সদায় প্ৰাইচৰ চেঞ্জৰ লগত ডিমাণ্ডৰ চেঞ্জটো নিগেটিভ হ'ব যদিও টোটেল এক্সপেণ্ডিচাৰটো অলৱেজ ৰিমেইনছ কি সেম ক্লিয়াৰ আৰু এই সিচুৱেশ্যনটোত তুমি যদি ইউনিটাৰী ইলাষ্টিকৰ ডিমাণ্ড কাৰ্ভডাল মিন্স একক স্থিতিস্থাপকতাৰ ডিমাণ্ড কাৰ্ভডাল যদি ড্ৰ কৰা তেতিয়াহ'লে সদায় মনত ৰাখিবা ইয়াৰ ডিমাণ্ড কাৰ্ভডাল সদায় কি হ'ব জানা ইউনিটাৰী ইলাষ্টিকৰ মিন্স একক স্থিতিস্থাপক চাহিদাৰ ডিমাণ্ড কাৰ্ভডাল ড্ৰ কৰিব যাওঁতে আয়াত ক্ষেত্ৰাকাৰ মিন্স rectangular hyperbola hobo okay so rectangular ki hobo hyperbola hobo price likhila efale quantity likhiba efale quantity mane jitu bostu tumi demand korisa okay goal mo table moti ki asile so 8 toka tumi keita kinisila 3ta kinisila hoy na nohoy 8 toka 3ta kinisa ako tumar eto price hoy ako tumi 6 টকাত তুমি কেইটা কিনিছা 4টা কিনিছা ক্লিয়াৰ সো এনে সিচুৱেশ্যনত তুমি এই ডিমাণ্ড কাৰ্ভৰ দুটা পইণ্ট যেতিয়া লগাবা তেতিয়া কাৰ্ভডাল ষ্ট্ৰেট লাইন কেতিয়াও ড্ৰ নকৰিবা কাৰ্ভডাল ৰেক্টেংগুলাৰ হাইপাৰবোলা হ'ব ইন কেছ অফ ইউনিটাৰী ইলাষ্টিক ওকে দ্যাট মিন্স ইলাষ্টিক ডিমাণ্ড price আৰু ডিমাণ্ডৰ ৰিলেশ্যনটো অলৱেজ ইনভাৰ্স according to the law of demand clear কিন্তু মই কব বিচাৰিছো when price decreases demand increases when price increases demand decreases কিন্তু কোৱেশ্চনটো হৈছে ইয়াত তুমি 8 টকা 3টা কিনিছা 8 into 3 8 into 3 24 গল আকৌ তুমি যদি 6 টকাত 4টা কিনা তেতিয়াও কিন্তু তোমাৰ 24 rupees খৰচ হৈছে সোৱা clear means total expenditure in both situations okay remain same আর সদায় মনত রাখিবা ইউনিটারি ইলাস্টিক ডিমান্ড কার্ভডাল সদায় রেক্টেঙ্গুলার আয়ত ক্ষেত্রাকার হয় means rectangular hyperbola হয় means unitary elastic or ed is equal one concept of demand capital hoday rectangular hyperbola hoy or in that situation total expenditure remains constant okay 8 into 3 nothing but 24 6 into 4 nothing but 24 clear means each and every point of the demand curve total expenditure remains same clear so এই situation to হোৱা মানে unitary elastic means একক স্থিতিস্থাপক clear goal দিয়া তিনটা কলো নাম্বার ডি বা 4 নাম্বার কনসেপ্ট হইছে তোমার কি 4 নাম্বার এটু মুছি দিলো 4 নাম্বার কনসেপ্ট হইছে পারফেক্টলি ইলাস্টিক কি পারফেক্টলি ইলাস্টিক ওকে সো পারফেক্টলি ইলাস্টিক ডিমান্ড so perfectly elastic demand concept সদায় মনত ৰাখিবা ed is equal কি হয় infinity হয় means চাহিদাৰ স্থিতিস্থাপকতাটো অসীমলৈ গুচি যায় ক্লিয়াৰ এনে সিচুৱেশ্যনত তোমাৰ ডিমান্ড কাৰ্ভডাল যদি ড্ৰ কৰা তেতিয়া হলে ডিমান্ড কাৰ্ভডাল তোমাৰ পাবা এটো এফালে x axis এফালে 0 এফালে y এফালে মই শর্টকে q লিখিছো q মানে কোয়ান্টিটি ওকে দ্রব্যটোৰ পৰিমাণ আৰু এফালে p লিখিছো শর্টকে প্রাইস ওকে দ্যাট মিন্স y অক্ষত প্রাইস দেখুৱাইছো আৰু এফালে কোয়ান্টিটি দেখুৱাইছো ক্লিয়াৰ এতিয়া পারফেক্টলি ইলাস্টিক ডিমান্ড কনসেপ্টটো কি জানা পারফেক্টলি পূৰ্ণ স্থিতিস্থাপক এনে সিচুৱেশ্যনত সদায় মনত ৰাখিবা এটা ফিক্সড প্ৰাইসত মিন্স সেম প্ৰাইসত quantity demand to infinity means অসীম হ'ব পাৰে ক্লিয়াৰ মই আকৌ ৰিপিট কৰিছো সাপোজ एग्जांपल লৈ লোৱা 10 টকা দাম বাঢ়াও নাই কমাও নাই ক্লিয়াৰ সো 10 টকা দামটো তোমাৰ ডিমান্ডটো বহু বেছি হ'ব পাৰে means limited number নহয় infinity termsত গুছি যাব পাৰে ক্লিয়াৰ আকৌ যদি প্ৰাইসটো লিটল বিট means some extent যদি অকমান বৃদ্ধি পায় অকমান স্লাইট ইনক্রিজ হয় প্রাইসটো কাৰ দ্ৰব্যটোৰ তেতিয়া ডিমান্ডটো বহুত কমি যাব means ডিমান্ডটো approximately 0 লৈ গুছি আহিব ক্লিয়াৰ means fixed priceত ডিমান্ড infinity বা অসীম হ'ব পাৰে
নতুবা প্ৰাইচ যদি অকমান বৃদ্ধি পায় তে ডিমান্ডটো আকৌ সিধা নেগেটিভলৈ গুচি আহিব মিন্স ডিমান্ডটো একেবাৰে কমি যাব ক্লিয়াৰ মিন্স মই ক'ব বিচাৰিছোঁ ডিমান্ডৰ চেঞ্জটো বহুত বেছি ক্লিয়াৰ তেনে সিচুৱেশ্যনত আমাৰ ডিমান্ডটো হ'ব পাৰফেক্টলি ইলাষ্টিক ডিমান্ড ক্লিয়াৰ আৰু সেই সিচুৱেশ্যনত ডিমান্ড কাৰ্ভডাল অলৱেজ এনেকা হয় এক্স এক্সিছৰ সমান্তৰাল হয় ক্লিয়াৰ তাৰ মানে মই ক'ব বিচাৰিছোঁ কাৰ্ভডাল অলপ সিধা কৰি দিওঁ এইটো means a demand curve dal hoise perfectly elastic demand curve okay aru ei demand curve dale hoise ki ed is equal infinity clear yeah concept to moi etu koi asu suppose price dhori lua ase kiman price to moi likhi disu kuno eta drobbor price 10 toka okay means price to jitia 10 toka ei badhao nai komao nai okay price to fixed ase so kiman 10 toka এই সেম 10 টাকা প্রাইসটো ভার্টিক্যালি চাবা এই 10 টাকা প্রাইসটো ডিমান্ড অসীমলৈ গুছি গৈছে মিন্স ডিমান্ড এনেকা বাঢ়ি বাঢ়ি গুছি যাব পাৰে ইনফিনিটিলৈ গুছি যাব ক্লিয়াৰ বিকজ কোয়ান্টিটি ডিমান্ড আমি এক্স এক্সিছত দেখুৱাইছো আৰু সেই কাৰণে ডিমান্ড ডেফিনেটলি হ'ব পাৰে কি এ বিগ এমাউন্ট মিন্স লাৰ্জ নাম্বাৰ ওকে মিন্স ফিক্সড প্ৰাইসৰ ডিমান্ডটো বহু দূৰলৈকে গুছি গৈছে মিন্স ডিমান্ড অসীম হৈ গৈছে কিন্তু অকমান যদি প্ৰাইসটো 10 ৰ পৰা 11 বা 10.5 যদি অকমান প্ৰাইসটো যদি বৃদ্ধি পায় ওকে তেতিয়া কো ডিমান্ডটো কমি পেলাই ইয়াত গৈ পেলাই কিমান হৈ যাব 0 হৈ যাব ওকে মই কব বিচাৰিছো ফাইনালি পাৰফেক্টলি ইলাষ্টিক ডিমান্ডত এট ফিক্সড প্ৰাইস ডিমান্ড টু ইনফিনিটি হ'ব পাৰে নতুবা প্ৰাইসটো অকমান বৃদ্ধি পালে ডিমান্ডটো কমি পেলাই 0 হৈ যাব পাৰে মিন্স ডিমান্ডটো অসীম হৈ যাব পাৰে ডিমান্ডটো 0 হ'ব পাৰে অসীম হ'ব পাৰে ফিক্সড প্ৰাইসত 0 হৈ যাব পাৰে প্ৰাইসটো অকমান বাঢ়িলে ক্লিয়াৰ ফাইনালি ডিমান্ডৰ চেঞ্জটো বহুত বেছি আইদাৰ ইনক্ৰিজ অর ডিক্ৰিজ ক্লিয়াৰ okay so this is said to be perfectly elastic means পূৰ্ণ স্থিতিস্থাপক ফাইনালি ৰিপিট কৰিছো পূৰ্ণ স্থিতিস্থাপক চাহিদা সদায় মনত ৰাখিবা at fixed price at a fixed বা স্থিৰ দৰত ডিমান্ডটো অসীম হ'ব নতুবা প্ৰাইসটো অকমান বৃদ্ধি পালে ডিমান্ডটো কমি পেলাই 0 হৈ যাব পাৰে means finally ডিমান্ডৰ চেঞ্জটো বহু বেছি বাঢ়াটো কমাটো either increase or decrease clear in that situation demand curve is কি parallel to x axis তেতিয়া demand curve ডাল x অক্ষৰ সমান্তৰাল হয় clear হেতু কেতিয়া হয় perfectly elastic হয় হ'ব good এটো হল fourth concept আৰু এটাই থাকিল কি perfectly inelastic okay perfectly inelastic jitu demand hetu jodi tumi suwa perfectly inelastic demand okay so perfectly inelastic demand of ed is equal 0 hoy clear yet tomar situation tut ki hobo মই প্রাইস ডিমান্ডৰ কনসেপ্টটো দেখুৱা নাই জেনিবা এইটো এফালে প্রাইসটো লিখিলো তা মানে কনসেপ্টটো কি হ'ব জানা প্রাইস ললো কোয়ান্টিটি মানে কোয়ান্টিটি ডিমান্ড ওকে প্রাইস 10 টাকা ডিমান্ড কৰিছা 4 ইউনিটস ওকে প্রাইস হৈ গল 4 টাকা ডিমান্ড বাঢ়িব লাগিছিলে প্রাইস 4 টাকা নহয় 3 টাকাই দিলো ডিমান্ড হৈ আছে কিমান সোৱা 4 ইউনিটস মই কব বিচাৰিছো পারফেক্টলি ইনইলাস্টিক ডিমান্ডত মিন্স পূৰ্ণ অস্থিতিস্থাপক চাহিদা সদায় মনত ৰাখিবা প্ৰাইসৰ চেঞ্জ হ'ব বাঢ়াও হ'ব পাৰে কমাও হ'ব পাৰে মিন্স প্ৰাইস টু ডিক্ৰিজ হৈছে প্ৰাইস টু ইনক্ৰিজ হৈছে প্ৰাইস ডিক্ৰিজেস প্ৰাইস ইনক্ৰিজেস but at the same time demand of that particular goods remains কি fixed তার মানে ইয়া দ্রব্যটোৰ চাহিদাৰ পৰিমাণৰ কোনো চেঞ্জ হোৱা নাই 4 আছে 4 আছে কিন্তু প্ৰাইসৰ চেঞ্জ হৈছে প্ৰাইস কমিলে ডিমান্ড বাঢ়ে আমি জানো কিন্তু প্ৰাইস কমাটো ডিমান্ড বাঢ়া নাই বা প্ৰাইস বাঢ়াটো ডিমান্ড কমা নাই ওকে ফাইনালি ইয়াত ডিমান্ডৰ চেঞ্জটো কিমান মিন্স ইয়াত ডিমান্ডৰ চেঞ্জটো কিমান 0 ওকে but price or change hoise kiman 7 rupees clear either increase or decrease means perfectly inelastic demand always monot rakhiba ki price or change to hobo
বাট ডিমাণ্ডৰ কেতিয়াও চেঞ্জ নহয় ওকে মিন্স দ্ৰব্যটোৰ দৰৰ পৰিৱৰ্তন সাপেক্ষে চাহিদাৰ পৰিৱৰ্তন শূন্য ওকে তেনে সিচুৱেশ্যনত এইটো কোৱা হয় পূৰ্ণ অস্থিতিস্থাপক মিন্স পাৰফেক্টলি ইনইলাষ্টিক আৰু তেনে সিচুৱেশ্যনত ডিমাণ্ড কাৰ্ভডাল ভাৰ্টিকেল হ'ব মিন্স y এক্সিছৰ পেৰালেল হ'ব x এক্সিছৰ উলম্ব হ'ব ক্লিয়াৰ চোৱা প্ৰাইচ আছিল কিমান এইটো চোৱা প্ৰাইচ আছিল 3 টকা প্ৰাইচ আছিল 10 টকা মিন্স প্ৰাইচ বাঢ়িছে প্ৰাইচ কমিছে 3 টকাত এই পইণ্টত 3 টকাত এই পইণ্টত যদি চোৱা এই পইণ্টত ডিমাণ্ড কেইটা 4টা ডিমাণ্ড 4টা প্ৰাইচটো বাঢ়াত এই পইণ্টত বি পইণ্ট দিছোঁ ডিমাণ্ড কেইটা 4টা প্ৰাইচ বাঢ়োতেও ডিমাণ্ড 4টা প্ৰাইচ কমোতেও ডিমাণ্ড 4টা মিন্স আইদাৰ ইউ মুভ ফ্ৰম এ পইণ্ট টু বি পইণ্ট অৰ বি টু এ পইণ্ট উই সি হোৱাট price of that goods changes either increases or decreases no price to বাঢ়িছে বা কমিছে কিন্তু সোয়া তলত x axis ত সোয়া দ্ৰব্যটোৰ চাহিদাৰ পৰিমাণৰ কোনো পৰিৱৰ্তন হোৱা নাই that means what দ্ৰব্যটোৰ প্ৰাইচৰ চেঞ্জ হৈছে ওকে প্ৰাইচৰ চেঞ্জ হৈছে কিন্তু দ্ৰব্যটোৰ চাহিদা বা ডিমাণ্ডৰ কোনো চেঞ্জ হোৱা নাই তেনে সিচুৱেশ্যনত সদায় মনত ৰাখিবা ডিমাণ্ড কাৰ্ভডাল কি হয় x এক্সিছৰ উলম্ব বা y এক্সিছৰ পেৰালেল মিন্স সমান্তৰাল হয় মিন্স সিধা হয় ক্লিয়াৰ ওভাৰঅল কনসেপ্টটো আমি এটো পালো কি প্ৰাইস ইলাস্টিসিটি অফ ডিমাণ্ডৰ 5টা ভাগ পালো ওকে তাৰে 5টা ভাগৰ যদি তুমি চোৱা তেতিয়া হলে ওভাৰঅল প্ৰাইস ইলাস্টিসিটিৰ 5টা মই ওভাৰঅল খালি ডায়াগ্ৰাম কেইটা বনাই দিছো ওভাৰঅল কনক্লুজনৰ কাৰণে হ'ব নাম্বাৰ এ তুমি পালা ইডি সৰুকে আকিম এটো নাম্বাৰ বি পালা ইডি লেস দেন 1 ওকে নাম্বাৰ সি পালা ইডি ইজ ইকুয়াল 1 নাম্বাৰ সি নাম্বাৰ ডি পালা ইডি ইজ ইকুয়াল ইনফিনিটি নাম্বাৰ ই পালা ed is equal কি 0 ক্লিয়াৰ ইয়াৰ কাৰণে কাৰ্ভডাল তোমাৰ সৰুকে বনাই দিছো হ'ব ইয়াৰ কাৰণে তুমি পালা এটো ইয়াৰ কাৰণে এটো ইয়াৰ কাৰণে এটো ইয়াৰ কাৰণে এটো ক্লিয়াৰ সো সামাৰি কনক্লুজন দিছো ওকে ইয়াৰ ডিমাণ্ড কাৰ্ভডাল মনত পেলোৱা ইলাস্টিক ডিমাণ্ড বা স্থিতিস্থাপক চাহিদাৰ ডিমাণ্ড কাৰ্ভডাল ফ্ল্যাট বুলি কৈছিলো ওকে ডিমাণ্ড কাৰ্ভডাল ফ্ল্যাট প্ৰাইচৰ চেঞ্জ কম but demand or change to বেছি okay এই সিচুৱেশ্যনটো ইয়াত মই ডিমাণ্ড কাৰ্ভডাল ষ্টিপ বুলি কৈছিলো মিন্স ইয়াত প্ৰাইচৰ চেঞ্জ বেছি ডিমাণ্ডৰ চেঞ্জ কম okay ইয়াত rectangular hyperbola curve that means total expenditure remains কি same rectangular hyperbola curve capital এটো হ'ব ডি ওকে ইয়াত ডিমাণ্ড কাৰ্ভডাল তুমি এটো পাইছা ডি ওকে ইয়াত ডিমাণ্ড কাৰ্ভডাল তুমি এনেকা পাইছা ডি ওকে হিয়াৰ ed less than 1 here ed greater than 1 here ed is equal 1 here ed is equal infinity here ed is equal 0 এই যে যোৱা ক্লাছৰ পৰা আজি এতিয়ালৈকে পাঁচটা কনসেপ্ট যে মই ডিসকাস কৰিলো চাহিদাৰ দৰ স্থিতিস্থাপকতাৰ যোৱা ক্লাছত এই দুটা তোমালোকক বুজাইছো বহুত ভালকে আজি আমি এই তিনটা কনসেপ্ট ডিসকাস কৰিছো ওকে ফাইনালি প্ৰাইস ইলাস্টিসিটি অফ ডিমাণ্ড বুলি ক'লে তাৰ ডিগ্ৰীজ বুলি ক'লে আমি পাঁচটা জানো ক্লিয়াৰ তাৰে প্ৰথমটো ইলাস্টিক ডিমাণ্ড নাথিং বাট ed greater than 1 inelastic demand means ed less than 1 unitary elastic ed is equal 1 okay perfectly elastic ed is equal infinity perfectly inelastic last to koisu ed is equal 0 clear so these are the 5 key degrees of price elasticity of demand clear means চাহিদাৰ দৰ স্থিতিস্থাপকতাৰ ভাগ যদি তুমি চোৱা তেতিয়া হলে আমি পাঁচটা বুলি জানো clear so price elasticity of demand or এই পাঁচটা কনসেপ্ট বুজালো যোৱা ক্লাছ or সিৰিজত আৰু আজি লৈ পেলাই clear so ভালকে ডায়াগ্ৰাম কেইটা তুমি চাবা এটুক মই বাৰবাৰ কৈছিলো ফ্ল্যাট হ'ব এটো স্টিপ হ'ব এটো ৰেক্টেঙ্গুলাৰ হাইপাৰবোলা হ'ব এটো x এক্সিছৰ প্যাৰালেল হ'ব এটো x axis or vertical ho means উলম্ব হবো clear গোল দিয়া
এইখিনি কনসেপ্ট আছিল প্ৰাইস ইলাস্টিসিটি অফ ডিমান্ডৰ আন্ডাৰত ওকে আৰু এটা কনসেপ্ট তোমালোকক মই আজি বুজাম হেতু হৈছে তোমাৰ নেক্সট টপিক ওকে নেক্সট টপিকটো লৈছো ইয়াৰ পিছৰ যেটো টপিক হেতু মই লৈছো price elasticity of demand নতুন কনসেপ্ট লৈছো ওকে নিউ কনসেপ্ট another ওকে price elasticity of demand and কি total okay so total expenditure means total expenditure okay এই price elasticity of demand আৰু total expenditure or কি এই দুটা বস্তুৰ কি এই দুটা বস্তুৰ relation okay দুটা বস্তুৰ relation okay so এই price elasticity of demand আৰু নতুন কথা এটা লগত লৈছো মুঠ ব্যয় means total expenditure or সম্পৰ্ক okay so price elasticity of demand আৰু total expenditure or relation সম্পৰ্কটো কেনে ধৰণৰ হেতু আমি ডিসকাস কৰিম ক্লিয়াৰ so ডিসকাস কৰিব হলে সদায় মনত ৰাখিবা ৰিলেশন তিনটা ওলাই কাৰ total expenditure আৰু price elasticity of demand or relation তিনটা ওলাই ক্লিয়াৰ তাৰে তিনটা ৰিলেশন কি বুজিবৰ কাৰণে তুমি এটা এটা বুজিব লাগিব ক্লিয়াৰ মই এটুত এটা এটা বুজাও নাম্বার 1 ৰিলেশন Number 1 কি relation number 1 relation to মই লিখিছো topic to elastic demand okay ed greater than 1 ত বুজাই আছো okay ভালকে বুজিবা ed greater than 1 means elastic demand so elastic demand concept এই concept total expenditure লগত ইয়াৰ এই elastic demand or relation to কেনেকা তাৰ কাৰণে মই টেবুল এটা বনাই লৈছো ক্লিয়াৰ so টেবুল to হৈছে সোয়া price okay তাৰ পিছত হৈছে তোমাৰ quantity demand okay quantity demand আৰু এইফালে লাস্ট আৰু এটা কলম তুমি বনাবা কি total expenditure to মই শর্টকে লিখিলো বাৰু okay so এই তিনটাৰ মাজৰ ৰিলেশন so তিনটাৰ মাজৰ ৰিলেশনটো যদি তুমি চোৱা তেতিয়া হলে কি পাবা এই তিনটা ৰিলেশনটো যদি তুমি চোৱা মই সৰুকে টেবুলটো বনাইছো তিনটা ৰিলেশন যদি তুমি চোৱা তেতিয়া হলে কি পাবা চোৱা এটো এনেকা ভাগ কৰি দিছো ওকে এতিয়া আমি জানো কি ed greater than 1 ত প্রাইস ধৰি লোৱা কোনো এটা বস্তুৰ প্রাইস 10 টকা তেতিয়া তুমি ডিমান্ড কৰিছা দুটা okay 2 units দামটো যেতিয়া হৈ গল 8 টকা তেতিয়া তুমি ডিমান্ড কৰিছা 10 টা okay ভালকে চাবা price কমিছে demand বাঢ়িছে price decreases demand increases clear আৰু আমি জানো elastic demand ত price or change to demand হ'ব demand or change to definitely বেছি হ'ব যেটো আমি আগত পাই আহিছো clear এতে কোৱেশ্চনটো হল মই এইখিনি কনসেপ্টটো তুমি পাইছা কিন্তু ইয়াৰ লগত মই ৰিলেশনটো কৰিম কাৰ total expenditure clear তুমি total expenditure টো উলাম কেনেকা মুঠ ব্যয় কিমান হৈছে how much we spent হয় না তেতিয়ালে এটাৰ দাম যদি 10 টকা তুমি যদি 2 ইউনিট কিনিছা তেতিয়া হলে 10 টকা দি দুটা ইউনিট যদি কিনিছা 1 ইউনিটৰ দাম রুপিস মানে হৈছে পার ইউনিটৰ প্রাইস এটাৰ দাম যদি 10 টকাতে দুটা কিনিছা তে দুটা কিনিলে তোমাৰ 10 into 2 হৈ গল কিমান টোটাল এক্সপেন্ডিচাৰ 20 কি টোটাল এক্সপেন্ডিচাৰ কিমান 20 rupees ওকে বা দামটো যদি 8 টকা হৈছে কমিছে ন ডিমান্ড তুমি কেইটা কৰিছা 10 টা তেতিয়া হলে 8 into 10 হৈ গল কিমান 80 rupees কিমান 80 ক্লিয়াৰ দাম কমিছে চাহিদা বাঢ়িছে আৰু ইলাস্টিকত আমি জানো this is a very important point demand or change to বেছি price or change to কম because it is elastic demand তাৰপিছত
টোটেল এক্সপেণ্ডিচাৰটো কিমান ওলাইছে চোৱা 10 টকাত দুটা তুমি কিনিলে 20 টকা খৰচ 8 টকাত 10টা কিনিলে ডেফিনেটলি 80 টকা খৰচ ক্লিয়াৰ তেতিয়ালে ওভাৰঅল কনসেপ্ট পালো কি ইডি গ্ৰেটাৰ দেন 1 এইখিনিৰ কথা কৈ আছো ইডি গ্ৰেটাৰ দেন 1 কনসেপ্টত অলৱেজ আমি কি পালো টোটেল এক্সপেণ্ডিচাৰ কি ডেফিনেটলি কি টোটেল এক্সপেণ্ডিচাৰ increases কাৰ্সিন ওপৰলৈ দিছো মানে টোটেল এক্সপেণ্ডিচাৰ increases ওকে এটো এটা পালা ৰিলেশন তেতিয়ালে কোনোবাই যদি তোমাক কোৱেশ্চন হদে প্ৰাইস ইলাস্টিসিটি অফ ডিমান্ডৰ ইলাস্টিক ডিমান্ডৰ টোটেল এক্সপেণ্ডিচাৰটো কি হয় ডেফিনেটলি উই সে টোটেল এক্সপেণ্ডিচাৰ increases means in case of elastic demand total expenditure definitely increases okay and also decreases হবো যদি প্রাইস কমে ইনক্রিজ হবো প্রাইস বাঢ়ে ডিক্রিজ হবো ওকে ইনভার্স রিলেশন প্রাইস কমিছে প্রাইসটো কমিছে সোয়া প্রাইসটো কমিছে কিন্তু টোটাল খৰচটো বাঢ়িছে মিন্স প্রাইস কমিছে টোটাল এক্সপেণ্ডিচাৰ বাঢ়িছে মিন্স প্রাইসৰ লগত টোটাল এক্সপেণ্ডিচাৰৰ ৰিলেশনটো কি নেগেটিভ ক্লিয়াৰ হবো তেতিয়া হলে এটা কনসেপ্ট ইয়াত পালো কি প্রাইস আৰু টোটাল কি এক্সপেণ্ডিচাৰৰ মাজৰ ৰিলেশনটো ডেফিনেটলি কি পালা নেগেটিভ কি পালা নেগেটিভ ওকে কেনেকা চোৱা প্রাইস কমিছে দুটা 10টা কিনিছা টোটাল এক্সপেণ্ডিচাৰ 80 টকা হৈছে তে প্রাইসটো কি হৈছে চোৱা প্রাইস ডেফিনেটলি ডিক্রিজ হৈছে হয় না প্রাইস কমিছে কিন্তু খৰচটো তো বাঢ়িছে ন সো তেতিয়া হলে প্রাইস আৰু এক্সপেণ্ডিচাৰৰ ৰিলেশনটো ডেফিনেটলি কি নেগেটিভ তেতিয়া হলে প্রাইস এন্ড টোটাল এক্সপেণ্ডিচাৰৰ ৰিলেশন নেগেটিভ কোত হয় অলৱেজ ৰিমেম্বাৰ ইলাস্টিক ডিমান্ডত হয় ক্লিয়াৰ হবো সো এটো প্ৰথম কনসেপ্ট এটা পালা নেক্সট কনসেপ্ট নাম্বার 2 মই ইয়াতে লিখিছো নাম্বার 2 কনসেপ্ট যদি তুমি কৰা ইনইলাস্টিক এই কিটাও মুছি দিছো ওকে এটো মুছি দিছো এই কিটাও মুছি দিছো নেক্সট কনসেপ্ট কি হবো সোয়া ইনইলাস্টিক ওকে নেক্সট কনসেপ্ট কি হবো এটো ইনইলাস্টিক ললো ওকে inelastic means number B inelastic demand means অস্থিতিস্থাপক চাহিদাৰ ক্ষেত্ৰত কি হয় তো অস্থিতিস্থাপক চাহিদাৰ কনসেপ্টটো তুমি আগত এই দুটা টেবুলত বনাই লোৱা কেনেকা চোৱা প্রাইস 10 ডিমান্ড কৰিছা তুমি সাপোজ 2 ইউনিট প্রাইসৰ চেঞ্জটো বেছি হ'ব ইনইলাস্টিকত তে প্রাইসটো হৈ গল সাপোজ 3 প্রাইসৰ চেঞ্জটো 7 ডিমান্ড বাঢ়ি পেলাই হৈ গল 5 ওকে তুমি চোৱা প্রাইস কমিছে ন 10 টকাৰ পৰা 3 টকা means প্রাইসৰ চেঞ্জ টু 7 ডিমান্ডৰ চেঞ্জ টু কিমান 2 to 5 means 3 প্রাইস কমিছে ডিমান্ড বাঢ়িছে প্রাইস বাঢ়িছে ডিমান্ড কমিছে ক্লিয়ার সো প্রাইস ডিমান্ডৰ ৰিলেশনটো ডেফিনেটলি নেগেটিভ হৈছে কিন্তু ইনইলাস্টিক ডিমান্ডত প্রাইসৰ চেঞ্জ টু বেছি হ'ব ডিমান্ডৰ চেঞ্জ টু কম হ'ব প্ৰথম কথা হল এই কনসেপ্টটো আগত উলাই লবা টোটাল এক্সপেণ্ডিচাৰটো পিছত উলাবা ক্লিয়াৰ ইয়াত তুমি যদি টোটাল এক্সপেণ্ডিচাৰটো উলোৱা এতিয়া 10 into 2 ইয়াতো 20 হয় रुपीस ক্লিয়াৰ ইয়াত 3 into 5 रुपीस কিমান হয় 15 হয় তেতিয়ালে ফাইনালি ইয়াত কনসেপ্ট কি পালা সোয়া প্রাইস কমিছে ভালকে চাবা প্রাইস কমিছে ডিমান্ড বাঢ়িছে নো ডাউট প্রাইস কমিছে টোটাল এক্সপেণ্ডিচাৰো সোৱাচোন ভালকে টোটাল এক্সপেণ্ডিচাৰো 10 into 2 20 3 into 5 15 টোটাল এক্সপেণ্ডিচাৰো কমিছে সোৱা means প্রাইসও কমিছে টোটাল এক্সপেণ্ডিচাৰো কমিছে প্রাইসও বাঢ়িছে টোটাল এক্সপেণ্ডিচাৰো বাঢ়িছে ক্লিয়াৰ দ্যাট means মই কব বিচাৰিছো দ্যাট সিচুৱেচন ইজ নাথিং বাট ইনইলাস্টিক ডিমান্ড আৰু ইনইলাস্টিক ডিমান্ডত কনসেপ্ট কি পালা কি পালা টোটাল এক্সপেণ্ডিচাৰটো কি হৈছে কমিছে means কি হৈছে ডিক্রিজ হৈছে হল কিন্তু প্রাইসৰ লগত যদি ৰিলেশনটো তুমি উলোৱা প্রাইস আৰু কাৰ টোটাল এক্সপেণ্ডিচাৰৰ ৰিলেশনটো যদি তুমি চোৱা প্রাইসও কমিছে ইউ কমিছে means ৰিলেশনটো ডেফিনেটলি কি উলাইছে পজিটিভ উলাইছে ওকে দ্যাট means inelastic demand concept of price আৰু total expenditure ৰিলেশনটো পজিটিভ okay but elastic of price আৰু total expenditure relation to negative okay clear hol
আকৌ ৰিপিট কৰিছোঁ প্ৰাইচ কমিছে ডিমাণ্ড বাঢ়িছে কিন্তু প্ৰাইচৰ চেঞ্জটো বেছি হ'ব ডিমাণ্ডৰ চেঞ্জটো কম হ'ব বিকজ ইট ইজ ইনইলাষ্টিক ডিমাণ্ড প্ৰথম কথা সেকেন্ড হৈছে এই সম্পৰ্কটো তুমি টোটেল এক্সপেন্ডিচাৰত দেখুৱাই দিয়া ওলাই দিয়া 10 টকাত দুটা কিনিছা 20 3 টকাত পাঁচটা কিনিছা 15 টকা খৰচ হৈছে কিন্তু কনসেপ্টটো হৈছে প্ৰাইচ কমাত খৰচটো কমিছে না নাই হেতু সো ওকে বুজিলো কেতিয়া হয় ইনইলাষ্টিক ডিমাণ্ডত হয় ওকে সদায় মনত ৰাখিম ইনইলাষ্টিক ডিমাণ্ডত প্ৰাইচৰ লগত টোটেল এক্সপেন্ডিচাৰৰ ৰিলেশনটো কি পজিটিভ ক্লিয়াৰ গোল দিয়া দুটা কলো নাম্বাৰ 3 এটো মুছি দিলো একেটা মুছি দিলো এটো মুছি দিলো এটো মুছি দিলো এটো মুছি দিলো এখিনি মুছিলো হ'ব এখিনি মুছিলো এখিনি মুছিলো ইয়াত কি হ'ব সোৱা 10 টকা লিখিলো 10 টকা তুমি 4টা কিনা ওকে 10 টকাত 4টা কিনিলে তোমাৰ খৰচ হৈ আছে কিমান 10 into 4 10 into 4 হৈ গল 40 টকা খৰচ ওকে ক্লিয়াৰ তুমি 5 টকাত 8টা কিনা সোসো দাম কমিছে ডিমান্ড বাঢ়িছে আকৌ ৰিপিট কৰিছো দাম কমিছে ডিমান্ড বাঢ়িছে দাম কমিছে ডিমান্ড বাঢ়িছে দাম বাঢ়িছে ডিমান্ড কমিছে price decreases demand increases when price increases demand decreases hoise price demand relation inverse kintu tumi khorostu luete etar dam jodi price nothing but price per unit okay so etar dam jodi 10 toka 4ta kinisa 10 4 into koile 40 toka khoros total expenditure mood biya 40 toka 5 টকা দাম হতে তুমি 8টা কিনিছা 5 টকা দামত বেছিকৈ কিনিছা 8টা হনে নহয় 5 रुपीजত পার ইউনিট 5 रुपीज যদি 8টা কিনা 5 7 40 ইয়াতো তোমাৰ টোটাল এক্সপেন্ডিচাৰ ওলাব কিমান 8 into 8 40 ওকে দ্যাট মিন্স কনসেপ্টটো ইয়াত কি পালো প্রাইস আৰু ডিমান্ডৰ ৰিলেশনটো নো ডাউট ইনভার্স বা নেগেটিভ যদিও কিন্তু আমাৰ ইয়াত এই প্রাইস আৰু টোটাল এক্সপেন্ডিচাৰ ৰিলেশনটো কি ওলাইছে total expenditure relation to na positive na negative total expenditure remains ki price jodio increase ba price jodio decrease hoise but total expenditure remains ki same okay means tumak jodi kono bai khudhe ki unitary elastic means ekok sthiti sthapok ed equal 1 likhisu okay see means ed equal 1 concept of ed is equal 1 concept of though price increase or decrease means price increase decrease jodiu hoise okay price increase decrease jodiu hoise demand or increase decrease jodiu hoise but total expenditure always remains ki same okay price decreases demand increases price increases demand decreases but mood bioy but total expenditure remains ki same okay that means etile konobai je hudhe unitary elastic concept of price or total expenditure relation to ki then definitely we say price or total expenditure relation to ki total expenditure ki to change no hoy means total expenditure ba mood bioy always ki thake same thake clear hol বুজিলু এই তিনটা কনসেপ্ট মিন্স ইলাস্টিক ডিমান্ডত টোটাল এক্সপেন্ডিচার রিলেশন বুঝালু ইনইলাস্টিক ডিমান্ডত টোটাল এক্সপেন্ডিচার রিলেশন বুঝালু ওকে আৰু ইউনিটারি ইলাস্টিকত টোটাল এক্সপেন্ডিচার রিলেশনটো দেখুৱালু হ'ব এতিয়া এই তিনিটা কনসেপ্ট যে মই বুঝালু সেই তিনিটা কনসেপ্ট ওকে সেই তিনিটা কনসেপ্ট মই ওভারঅল তিনটা পয়েন্ট ওয়াইজ যদি মই লিখো তেতিয়ালে এনেকা লিখিব পাৰো ওকে এটো মই লিখি লও ৰবা total কি total expenditure okay এতিয়া এই দুটাৰ ৰিলেশনটো যদি তুমি সোৱা এই দুটাৰ ৰিলেশনটো যদি সোৱা এই ৰিলেশনটো তুমি এনেকা লিখিব পাৰা নাম্বার 1 when ed greater than 1 number 2 when ed less than 1 number 3 when ed is equal 1 লিখিলো তিনটা বুজাইছো তিনটা লিখিছো যেতিয়া ed greater than 1 হয় তেতিয়া আমি কনসেপ্টটো পাইছিলো কি price and total expenditure দে এটো total expenditure মানে দৰ আৰু মুঠ ব্যয়ৰ সম্পৰ্কটো কি পাইছিলা সম্পৰ্কটো definitely price at total expenditure or কি relation
is কি পাইছিলা নেগেটিভ দ্যাট মিন যেতিয়া প্ৰাইচ কমিছিল তেতিয়া কিন্তু প্ৰাইচ কমাত টোটেল এক্সপেণ্ডিচাৰটো কিন্তু বাঢ়িছিলে ওকে দ্যাট মিন্স এই কনসেপ্টত তুমি এটু পাইছিলা কি পাইছিলা মই ইয়াত লিখিম ক'ত জায়গা ইয়াতে সৰুকে লিখি দিও দিয়া প্ৰাইচ যেতিয়া কমিছিলে তেতিয়া তোমাৰ টোটেল এক্সপেণ্ডিচাৰ বাঢ়িছিলে ওকে এইটোত কি হৈছিলে প্ৰাইচ এণ্ড টোটেল এক্সপেণ্ডিচাৰৰ কি ৰিলেশ্যন ইজ কি পজিটিভ দ্যাট মিন্স প্ৰাইচ যেতিয়া কমিছিলে তেতিয়া টোটেল এক্সপেণ্ডিচাৰো কি হৈছিলে কমিছিলে এইটোতো মই অলপ তলত লিখি দিছোঁ ইয়াত লিখি দিছোঁ হ'ব এইটোতো তলত লিখি দিছোঁ নাম্বাৰ 3 টো তলত লিখিছোঁ মিন্স প্ৰাইচ এণ্ড টোটেল এক্সপেণ্ডিচাৰ যেটো ৰিলেশ্যন ওকে এইটো মোৰ ল্যাঙ্গুৱেজত মই লিখি আছোঁ ৰিলেশ্যন হোৱাট কি ৰিলেশ্যনটো আমি কি পাইছোঁ ৰিলেশ্যনটো এইটো পাইছোঁ কি when price increase or decrease at that situation total expenditure remains what total expenditure remains same okay so these are the three important concepts okay তেতিয়ালে ফাইনালি কনসেপ্টটো তুমি এইটো পাইছা যেতিয়া চাহিদাৰ স্থিতিস্থাপকতা একতকে ডাঙৰ হ'ব মিন্স ইলাস্টিক হ'ব তেতিয়া প্ৰাইস আৰু টোটেল এক্সপেণ্ডিচাৰ ৰিলেশ্যনটো নেগেটিভ হ'ব দ্যাট মিন্স প্ৰাইস যদি কমে টোটেল এক্সপেণ্ডিচাৰ বাঢ়িব আকৌ ইনইলাস্টিকত তুমি পাইছা প্ৰাইস আৰু টোটেল এক্সপেণ্ডিচাৰ ৰিলেশ্যন ধনাত্মক মিন্স পজিটিভ দ্যাট মিন্স প্ৰাইস কমিলে টোটেল এক্সপেণ্ডিচাৰো কমিব ক্লিয়াৰ বাট when ed equal 1 কিন্তু ওকে ed equal 1 okay তেনে সিচুৱেশ্যনত ed equal 1 কনসেপ্টত প্ৰাইস আৰু টোটেল এক্সপেণ্ডিচাৰ ৰিলেশ্যনটো কি পাইছো মিন্স ইন দ্যাট সিচুৱেশ্যন প্ৰাইস আইদাৰ ইনক্ৰিজ অৰ ডিক্ৰিজ টোটেল এক্সপেণ্ডিচাৰ মিন্স মুড বি অর রিমেইনস কি সেম ওকে সো ওভারঅল তিনটা কনসেপ্ট আবার ইংলিশে গাই দিছো ওকে means when ed greater than 1 means in case of elastic demand okay price and total expenditure or to relation when the relationship between price and total expenditure always negative but in case of inelastic demand okay in case of inelastic demand price and total expenditure or to relation means relation between price and total expenditure always be positive okay but in case of unitary elastic means ed equal 1 in that situation relation between price and total expenditure is what means price either increase or decrease total expenditure remains key same okay finally ed greater than 1 of relation to negative ed less than 1 of relation to price or total expenditure or positive but ed equal 1 of price or total expenditure or relation to total expenditure always remains key same though price increase or decrease okay so these three are the very important concept where we try to establish the relation between price and total expenditure with the help of elasticities of key 3 means elastic demand inelastic demand and unitary elastic তেতিয়া হলে এক্সামত যদি কোৱেশ্চন আহে বুজিছো elastic demand means স্থিতিস্থাপক চাহিদা দ্ৰব্যটাৰ দৰ আৰু মুঠ ব্যয়ৰ সম্পৰ্ক কি ডেফিনেটলি তুমি কবা ঋণাত্মক বুজাইছো টেবুল দি আকৌ অস্থিতিস্থাপক চাহিদাত দ্ৰব্যৰ দৰ আৰু মুঠ ব্যয়ৰ সম্পৰ্ক কি ডেফিনেটলি উইছে কি পজিটিভ মিন্স ধনাত্মক আৰু একক স্থিতিস্থাপক দ্ৰব্যৰ দৰ আৰু মুঠ ব্যয়ৰ সম্পৰ্কত কি পাইছো মিন দ্ৰব্যৰ দৰ যদি চেঞ্জ হয় তেতিয়া মুঠ ব্যয়ৰ কোনো পৰিৱৰ্তন নহয় ওকে ওভাৰঅল ইংলিশত এবাৰ কৈ দিছো হ'ব in case of elastic demand relationship between price and total expenditure is what negative in case of inelastic demand what we find out price and total expenditure or to relation definitely be positive okay in case of unitary elastic total expenditure remains same okay though price increase or decrease clear so these are the three very important concepts where we key find out the relationship between key price elasticity of demand and total expenditure okay or price and total expenditure relation under these three cases okay
এই তিনিটা বস্তু তুমি ফাইনালি এটা চিত্ৰত দেখুৱাব পাৰা সেই চিত্ৰটো আঁকি পেলাই কনসেপ্টটো মই আজি ক্লোজ কৰিছো ওকে নেক্সট ক্লাছত আমি ইলাস্টিসিটি অফ ডিমান্ডৰ নিউমেৰিকেল প্ৰবলেম ওকে অংক কৰিম ক্লিয়াৰ এই কনসেপ্টটো মই ইয়াতে ক্লোজ কৰিছো ক্লোজ কৰি পেলাই এফালে x axis এফালে 0 লিখিলো এফালে y এফালে তুমি প্রাইস লিখিবা এফালে প্রাইস দ্ৰব্যটোৰ দৰ আৰু এফালে তুমি টোটাল কি লিখিবা জানা টোটাল এক্সপেন্ডিচাৰ মুঠ ব্যয় means y axis ত প্রাইস দেখুৱাবা আৰু x axis ত মুঠ ব্যয় টোটাল এক্সপেন্ডিচাৰ দেখুৱাবা ক্লিয়াৰ ইয়াত প্রাইস আৰু টোটাল এক্সপেন্ডিচাৰৰ যে তুমি ৰিলেশন তিনটা মই ইয়াত লিখিছিলো কি নেগেটিভ পজিটিভ ৰিমেইন সেম ওকে সেই তিনটাক তুমি যদি দেখুৱাব হোৱা মিন্স কাৰ ৰিলেশন প্রাইস এন্ড টোটাল এক্সপেন্ডিচাৰ এই দুটাৰ কি ৰিলেশন ওকে সো এই দুটাৰ ৰিলেশন যদি তুমি দেখুৱা তেতিয়া হলে এনেকা আঁকিবা এটো এই জায়গাটোত মানে এই পজিশনটোত হত লিখিবা ed গ্রেটার দেন 1 এই সিধা যিখিনি বনাইছা এই জায়গাটোত লিখিবা ed is equal 1 ওকে আৰু এই আপৰ স্লোপ পোরশনটোত লিখিবা ed less than 1 হ'ব সো এইটোই হৈছে এই তিনটাই হৈছে সম্পৰ্ক যি তিনটা মই দেখুৱাইছো ক্লিয়াৰ কেনেকা মই এবাৰ দেখুৱাই দিছো সোৱা এই জায়গাটোত যদি মই তুমি এইখিনি উলাই আনা এই পোরশনটো যদি উলাই আনা তেতিয়া হলে এফালে প্রাইস এফালে টোটাল এক্সপেন্ডিচার হয় না নহয় তেতিয়া এই পোরশনটো যদি তুমি উলাই আনা তেতিয়া প্রাইস ইমান টোটাল এক্সপেন্ডিচার ইমান প্রাইস কমিছে টোটাল এক্সপেন্ডিচার বাঢ়িছে মিন্স প্রাইস কমা টোটাল এক্সপেন্ডিচার বাঢ়িছে সোৱা আৰু আমি তো জানো এই প্রাইস আৰু টোটাল এক্সপেন্ডিচাৰৰ ৰিলেশন কি নেগেটিভ যেতিয়া ডিমান্ডটো কি ইলাস্টিক ক্লিয়াৰ আকৌ তুমি যদি কোৱা এই পোরশনটো উলাই দিও এই পোরশনটো উলালে কনসেপ্ট এটো হ'ব এফালে p এফালে টোটাল এক্সপেন্ডিচার এইটো সিধা হৈ আছে হয় না এনেকা টানি দিলু প্রাইসটো সোৱা বাঢ়া কমা হৈছে প্রাইসটো বাঢ়িছে কমিছে কিন্তু এই বিন্দু আৰু এই বিন্দু টোটাল এক্সপেন্ডিচাৰটো একে আছে সোৱা means total expenditure remains same though price increase and decrease হেইকানে ed equal 1 লিখিছো যেটো আমি পাইছো হয়নে নহয় গোল দিয়া নাম্বার 3 কনসেপ্টত যদি তুমি সোৱা মানে এই পোরশনটো তেতিয়া হলে এটো এনেকা টানিলু প্রাইস ইমান টোটাল এক্সপেন্ডিচার ইমান প্রাইস কম প্রাইস বাঢ়িছে টোটাল এক্সপেন্ডিচারও বাঢ়িছে মিন্স প্রাইস আৰু টোটাল এক্সপেন্ডিচাৰৰ ৰিলেশন টু প্রাইস কম টোটাল এক্সপেন্ডিচার কম প্রাইস বেশি টোটাল এক্সপেন্ডিচার বেশি ইট price increases expenditure increases price decreases expenditure also decreases means a position to relation to tumi ke pala ki positive okay finally elastic demand position this is where price and total expenditure relation is what negative a position the ed equal 1 unitary elastic where total expenditure remains same but a position to ed less than 1 means inelastic demand where price and total expenditure relation is positive clear that a position to means a position to যদি তুমি সোৱা তো মই ফাইনালি কনসেপ্টটো কৈ পেলাই ক্লোজ কৰো নেক্সট ক্লাছত চাহিদাৰ বিশ্লেষণ বা ডিমান্ড এনালাইসিসৰ আমি তাৰ যিখিনি প্রাইস ইলাস্টিসিটি অফ ডিমান্ডৰ নিউমেৰিকেল প্ৰবলেম আছে ওকে হেইখিনি সলভ কৰিব যত্ন কৰিম নেক্সট ক্লাছত হ'ব তো যাওতে মই এটো ক্লোজ কৰিব বিচাৰিছো যিসকলে নতুন চাই আছা সাবস্ক্ৰাইব কৰিবা ওকে সো কনসেপ্টত মই এটো পাইছো কি price elasticity or demand or tinta elastic demand inelastic demand or unitary elastic okay elastic demand of moi ki paisu ed greater than 1 tat ami ki paisu price or total expenditure or relation negative means price komile total expenditure badhe unitary elastic of moi ki paisu price to komilo badhilo mood byoy to eke thake inelastic demand position of ami ki paisu price or total expenditure relation to positive means price komile total expenditure komibo price badhile total expenditure bahibo okay so finally elastic demand concept of total expenditure key and price in between these two relation is negative ed equal 1 unitary elastic where price and total expenditure key relation is what total expenditure remains same though price changes okay but in case of inelastic demand relation is what price and total expenditure relation definitely ki positive hobo so ajili yate moi bostuto close koribo bisarisu
নেক্সট ক্লাছত আমি ডেফিনেটলি নিউমেৰিকেল প্ৰব্লেম সলভ কৰিম। ওকে, বাই বাই।